নমস্কাৰ কৃষক বন্ধুসকল, আমাৰ ইউটিউব চেনেল প্ৰণৱজ্যোতি এগ্ৰিটেকলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক জনাম ভেলিনা কৃষিৰ বিষয়ে। এই কৃষি কেনেকৈ কৰিব পাৰি আৰু এইবিধ ফল কেনেকৈ হয়, বজাৰ মূল্যনো কিমান, আৰু কি কি কামত এইবিধ ফল ব্যৱহাৰ হয়। ভেলিনা হৈছে এবিধ লতাজাতীয় উদ্ভিদ। ইয়াক চাং পাতিও খেতি কৰিব পাৰি, কাঠৰ খুঁটা পুতিও খেতি কৰিব পাৰি, পকা ৱালতো ই বগাই যায়, আৰু যিকোনো চাঙতো ইয়াক খেতি কৰিব পাৰি। ই এবিধ বগাই যোৱা ফল হয়, লতাজাতীয়, আৰু ই উৰহীৰ দৰে হয়। এইবিধ ফল উদ্ভিদৰ কৃষি দক্ষিণ ভাৰতত বেছিকৈ কৰা হয়, যেনে কেৰেলা, তামিলনাডু ইত্যাদি ৰাজ্যত। কিন্তু এতিয়া আমাৰ উত্তৰ পূৰ্বাঞ্চলতো ইয়াৰ কৃষি কৰিবলৈ বহুত কৃষকে অৰ্থ উপাৰ্জন কৰাত সক্ষম হৈছে। অসমত গাৰোপাহাৰ, ধেমাজি, তিনিচুকীয়া, লখিমপুৰ আদি জিলাত ইয়াৰ কৃষি কৰিবলৈ দেখিবলৈ পোৱা গৈছে। বৰ্তমান ভেলিনাৰ কৃষিৰ বাবে উত্তৰ পূৰ্বাঞ্চলৰ তাপমাত্ৰা উপযোগী। অসমত এইবিধ খেতি কৃষি পুলি বহাগ জেঠত ৰোপণ কৰিব পাৰি। এই কৃষিৰ বাবে কোনো সাৰ কীটনাশক ব্যৱহাৰ কৰা নহয়, কাৰণ এইবিধ উদ্ভিদ লতাজাতীয় উদ্ভিদবিধক গৰু ছাগলীও নাখায়। ভেলিনা শুকান ফলৰ দাম হৈছে 1 কেজিৰ দাম 40,000 টকাত বিক্ৰী হয়, আৰু ভাৰতবৰ্ষৰ বাহিৰা দেশত ইয়াৰ মূল্য বহুত বেছি। এই ভেলিনা সুগন্ধি কি কি কামতনো ব্যৱহাৰ হয়? এই ভেলিনা সুগন্ধি দ্ৰব্যবিধ বিভিন্ন খোৱা বস্তু, যেনে কেক, আইচক্ৰীম, চকলেট, কোল্ড ড্ৰিংকছ, বিস্কুট বনোৱাৰ ক্ষেত্ৰত, পাৰফিউম বনোৱাৰ বাবে ব্যৱহাৰ কৰা হয়। আৰু অসমত বহুতো ঠাইত এতিয়া বৰ্তমান এই খেতি কৰি অসমৰ কৃষকে অৰ্থ উপাৰ্জন কৰাত সক্ষম হৈছে।